চাওক আমি আজি ৰাতিপুৱাৰ ভাগত আমাৰ মন্দিৰত থকা দেউৰীয়ে আমালৈ খবৰ দিলে সমিতি বিষয়ববীসকলক আমি আই দেখা পালোঁ যিটো আজি কেইদিন ধৰি সমগ্ৰ অসমতে যিটো মানে বান পৰিস্থিতি বৰষুণৰ ফলত বিভিন্ন জেগাত মানে যান বাহন ৰেল লাইন অনুষ্ঠান প্ৰতিষ্ঠানবোৰ ধ্বংসযজ্ঞ হ'বলৈ গৈ আছে বিভিন্ন জেগাত। ঠিক তাৰে এটা অংশ আমাৰ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী এই ঐতিহ্যমণ্ডিত মইনাপুখুৰী আমাৰ এই জেগাখন বা ঠাইখন আপোনালোকে দেখিবলৈ পাইছে। আমি ৰাতিপুৱা ভাগত যিটো খবৰ পোৱাৰ পিছত আমি আহি দেখা পালোঁ যে মন্দিৰৰ চাৰিওপিনে ভূমিস্খলনৰ ফলত মানে ক্ষয়িবলৈ ধৰিছে। আমি আই দেখা পালোঁ অত্যন্ত আমি দুখী দুখ প্ৰকট কৰিছোঁ। কি কৰি আমি দুখ প্ৰকট কৰি একো কৰিব নোৱাৰোঁ, প্ৰকৃতিটো খেল, কিন্তু প্ৰকৃতিৰ লগত কোনো যুঁজ দিব নোৱাৰিব। গতিকে আজি দেখা পাই এতিয়া সমগ্ৰ অঞ্চলৰ আমাৰ যিটো ভক্তসকল ভক্তপ্ৰাণ ৰাইজ হৈ বৰ্তমান আমাৰ ইয়ালৈ আহি আছে, আমি একমাত্ৰ এতিয়া একো কৰিব পৰা নাই। আমি চাবলৈ মাত্ৰ সক্ষম হৈ আছোঁ, ৰাস্তাত থিয় দি কিনে আমি তাতে কোনো এটা বস্তু সংৰক্ষণ কৰিবলৈ আমাৰ সাহস হোৱা নাই, কাৰণ চাৰিওপিনে ভূমিস্খলন এই পৰ্যন্ত হৈ আছে। গতিকে আপোনালোকৰ এই নিউজ চেনেলৰ থ্ৰুদি আমাৰ যিবোৰ ভক্তসকল মইনাপুখুৰী মন্দিৰৰ দৰ্শনৰ কাৰণে আহি থকা ভক্তসকলক আমি এটা অনুৰোধ জনাইছোঁ, অনিৰ্দিষ্টকালত আমাৰ মইনাপুখুৰী ধৰ্ম অনুষ্ঠানটো আমাৰ বন্ধ ৰখা হৈছে, কাৰণ ভূমিস্খলনৰ ফলত কেতিয়া ক'ত কি হৈ যায় কাই কৰিব একো ক'ব নোৱাৰি। গতিকে এটা বিপদজনক ঘণ্টা হ'ব পাৰে বুলি আমি সমগ্ৰ ৰাইজক বা ভক্তসকলক বা অসমবাসী ৰাইজক এইটো কথা অনুৰোধ জনাইছোঁ। আমাৰ অনিৰ্দিষ্টকালৰ মইনাপুখুৰী যিটো এইটো ধৰ্ম অনুষ্ঠানটো বন্ধ ৰখা হৈছে। 2003 চে মানে পুনৰ জাগ্ৰত কিয়া হে 2003 কে বাদ চল ৰা থা বঢ়িয়া চে ডেভেলপমেণ্ট কৰতে আ ৰহে থে সব ভক্ত লোক সম্পূৰ্ণ ভক্ত শ্ৰদ্ধা ৰখে আপোনাৰ পূজা পাঠ কৰতে ৰহে থে দিন ৰাত ভক্তো কা অপাৰ ভিৰ ৰহতা থা ইছমে শাওন মহিনে মে তো ইয়াহ পেৰ ৰখনে কি জগা নাই হোতি হে লেকিন আব ইছ তৰহ কা প্ৰকৃতি কি মানে প্ৰকৃতি ৰুষ্ট হো গই জিছ তৰহ কি সব বিনাশ হি বিনাশ হো ৰহে হে ইয়াহ किसी तरह से भी मैंने इसको बचाया नहीं जा रहा है। बड़े बड़े पेड़ एकदम उखड़ के सब गिर रहे हैं, पोखरी में एक बड़ा सा पेड़ उखड़ के गिर गया है उसमें। अब उसको पुनर्स्थापित करने के लिए हमें असम सरकार से कुछ निवेदन करना चाहिए। চাওক আমি আজি ৰাতিপুৱাৰ ভাগত আমাৰ মন্দিৰত থকা দেউৰীয়ে আমালৈ খবৰ দিলে সমিতি বিষয়ববীসকলক আমি আই দেখা পালোঁ যিটো আজি কেইদিন ধৰি সমগ্ৰ অসমতে যিটো মানে বান পৰিস্থিতি বৰষুণৰ ফলত বিভিন্ন জেগাত মানে যান বাহন ৰেল লাইন অনুষ্ঠান প্ৰতিষ্ঠানবোৰ ধ্বংসযজ্ঞ হ'বলৈ গৈ আছে বিভিন্ন জেগাত। ঠিক তাৰে এটা অংশ আমাৰ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী এই ঐতিহ্যমণ্ডিত মইনাপুখুৰী আমাৰ এই জেগাখন বা ঠাইখন আপোনালোকে দেখিবলৈ পাইছে। আমি ৰাতিপুৱা ভাগত যিটো খবৰ পোৱাৰ পিছত আমি আহি দেখা পালোঁ যে মন্দিৰৰ চাৰিওপিনে ভূমিস্খলনৰ ফলত মানে ক্ষয়িবলৈ ধৰিছে। আমি আহি দেখা পালোঁ অত্যন্ত আমি দুখী দুখ প্ৰকট কৰিছোঁ। কি কৰি আমি দুখ প্ৰকট কৰি একো কৰিব নোৱাৰোঁ, প্ৰকৃতিটো খেল, কিন্তু প্ৰকৃতিৰ লগত কোনো যুঁজ দিব নোৱাৰিব। গতিকে আজি দেখা পাই এতিয়া সমগ্ৰ অঞ্চলৰ আমাৰ যিটো ভক্তসকল ভক্তপ্ৰাণ ৰাইজ হৈ বৰ্তমান আমাৰ ইয়ালৈ আহি আছে, আমি একমাত্ৰ এতিয়া একো কৰিব পৰা নাই। আমি চাবলৈ মাত্ৰ সক্ষম হৈ আছোঁ, ৰাস্তাত থিয় দি কিনে আমি তাতে কোনো এটা বস্তু সংৰক্ষণ কৰিবলৈ আমাৰ সাহস হোৱা নাই, কাৰণ চাৰিওপিনে ভূমিস্খলন এই পৰ্যন্ত হৈ আছে। গতিকে আপোনালোকৰ এই নিউজ চেনেলৰ থ্ৰুদি আমাৰ যিবোৰ ভক্তসকল মইনাপুখুৰী মন্দিৰৰ দৰ্শনৰ কাৰণে আহি থকা ভক্তসকলক আমি এটা অনুৰোধ জনাইছোঁ, অনিৰ্দিষ্টকালত আমাৰ মইনাপুখুৰী ধৰ্ম অনুষ্ঠানটো আমাৰ বন্ধ ৰখা হৈছে, কাৰণ ভূমিস্খলনৰ ফলত কেতিয়া ক'ত কি হৈ যায় কাই কৰিব একো ক'ব নোৱাৰি। গতিকে এটা বিপদজনক ঘণ্টা হ'ব পাৰে বুলি আমি সমগ্ৰ ৰাইজক বা ভক্তসকলক বা অসমবাসী ৰাইজক এইটো কথা অনুৰোধ জনাইছোঁ। আমাৰ অনিৰ্দিষ্টকালৰ মইনাপুখুৰী যিটো এইটো ধৰ্ম অনুষ্ঠানটো বন্ধ ৰখা হৈছে। 2003 চে মানে পুনৰ জাগ্ৰত কিয়া হে 2003 কে বাদ চল ৰা থা বঢ়িয়া চে ডেভেলপমেণ্ট কৰতে আ ৰহে থে সব ভক্ত লোক
संपूर्ण भक्त श्रद्धा रखे अपना पूजा पाठ करते रहते थे। दिन रात भक्तों का अपार भीड़ रहता था। इसमें सावन महीने में तो यहाँ पैर रखने की जगह नहीं होती है, लेकिन अब इस तरह का प्रकृति की मैंने प्रकृति रुष्ट हो गई, जिस तरह की सब विनाश ही विनाश हो रहे हैं यहाँ, किसी तरह से भी मैंने इसको बचाया नहीं जा रहा है। बड़े बड़े पेड़ एकदम उखड़ के सब गिर रहे हैं। पोखरी में एक बड़ा सा पेड़ उखड़ के गिर गया है, उसमें अब उसको पुनर्स्थापित करने के लिए हमें असम सरकार से कुछ निवेदन करना चाहिए।